After significant figures, আমি এইটো ভিডিওত about dimensionৰ বিষয়ে আলোচনা কৰিম ঠিক আছে তো what is dimension dimension জানাৰ আগতে আমি যেটো আমাৰ ফাৰ্স্ট আমি ভিডিও কৰিছিলো এটো চেপ্টাৰৰ তাত আমি পঢ়িছিলো about কি about আমি পঢ়িছিলো units না গতিকে unitsৰ আমাৰ পাৰ্ট আছিল কেইটা unitsৰ আমাৰ পাৰ্ট আছিল এটা আছিল ফান্ডামেন্টাল এটা আছিল তোমাৰ derived হা ঠিক আছে এটা আছিল ফান্ডামেন্টাল ইউনিটস এটা আছিল কি derived ইউনিট এতিয়া এই ফান্ডামেন্টাল ইউনিট বুলি কোৱাৰ লগে লগে ফান্ডামেন্টাল ইউনিট কিমান কেইটা আমাৰ আছিল কি ফান্ডামেন্টাল ইউনিট আছিল আমাৰ 7টা তাতে আমাৰ আছিল কি মাস তাৰ পিছত আছিল তোমাৰ কি টাইম তাৰ পিছত আমাৰ আছিল মাস টাইম ডিসটেন্স তাৰ পিছত আছিল ইলেক্ট্ৰিক কাৰেন্ট তাৰ পিছত আছিল আমাৰ টেম্পাৰেচাৰ ঠিক আছে তাৰ পিছত আছিল আমাৰ লুমিনাস ইন্টেন্সিটি আৰু তাৰ পিছত আছিল এমাউন্ট অফ সাবস্টেন্স ঠিক আছে গতিকে এইকিটা আমাৰ ফান্ডামেন্টাল ইউনিট আছিল এই ফান্ডামেন্টাল ইউনিট গিটাৰ আমি কি কৈছিলো আমাৰ কেইটামান ইউনিটৰ পাইছিলো গতিকে মাসৰ কাৰণে আমি লিখিছিলো কেজি টাইমৰ কাৰণে লিখিছিলো আমি সেকেন্ড ডিসটেন্সৰ কাৰণে লিখিছিলো আমি কিমান মিটাৰ ইলেক্ট্ৰিক কাৰেন্টৰ কাৰণে লিখিছিলো আমি এম্পিয়াৰ টেম্পাৰেচাৰৰ কাৰণে লিখিছিলো আমি কেলভিন লুমিনাস ইন্টেন্সিটিৰ কাৰণে লিখিছিলো আমি কেন্ডেলা আৰু এমাউন্ট অফ সাবস্টেন্সৰ কাৰণে আমি লিখিছিলো মোল ঠিক আছে গতিকে এইগিটা আমাৰ কি আছিল এসআই ইউনিট ঠিক আছে এইগিটাৰ যেনেকা এইগিটা এসআই ইউনিট ঠিক তেনেকা এইগিটাৰ কাৰণে আমি কি পাও সিজিএস ইউনিট আমি পাব পাৰো ঠিক আছে এইগিটা আছিল ইউনিটৰ কথাটো ইউনিটৰ ঠিক আছে এতিয়া কথাটো কি হৈছে যে আমাৰ যিকোনো এটা ফিজিক্যাল কোয়ান্টিটি বুলি কোৱাৰ লগে লগে আমাৰ যিকোনো এটা ফিজিক্যাল কোয়ান্টিটি ঠিক আছে যিকোনো ফিজিক্যাল কোয়ান্টিটি আমি এটা যদি ধৰি লও সাপোজ মই ধৰিছো ফোর্স মানে কি মাস ইনটু এক্সিলারেশন ঠিক আছে গতিকে এতিয়া এই মাসটুক তো আৰু আমি এটোত অলৰেডি এটো ফান্ডামেন্টাল আছে গতিকে এটো মাসে হৈ আছে এক্সিলারেশনটুক আমি লিখিব পাৰো ভেলোসিটি ডিভাইডেড বাই কি লিখিব পাৰো টাইম লিখিব পাৰো এতিয়া আকৌ এই মাসটো এটো মাসটো আৰু এটো ভাঙিব নোৱাৰি ভেলোসিটিটোক লিখিব পাৰো ডিসটেন্স ডিভাইডেড বাই টাইম গতিকে আলটিমেটলি আমাৰ হৈ যায় কি মাস ইনটু ডিসটেন্স ডিভাইডেড বাই কি হৈ আছে টাইম স্কয়াৰ এটা সোয়া এটো ফোর্সৰ এই যেটো ফোর্সৰ ইকুৱেশ্যনটো তেনেকৈ আমি বেলেগ কিবা এক্সাম্পল ল'ব পাৰো সেইটো আমি পিছত কৰি চাম বাৰু এই যেটো ফোর্সৰ ইকুৱেশ্যনটোত আমি এটা কি ক'ব পাৰো যে ফোর্সৰ ইকুৱেশ্যনটোত ফান্ডামেন্টাল ইউনিট একচুয়ালি আছে কেইটা এটো 1 নম্বৰ এটো 2 নম্বৰ ইয়াতে 2 3 এটা কিমানটা আছে আলটিমেটলি 4 টোটাল তোমাৰ এটা আছে মাস এটা আছে ডিসটেন্স আৰু দুটা আছে টাইম that means ইয়াতে ফান্ডামেন্টাল ইউনিট টোটাল কিমান হৈ গল 4টা এটা এই ফান্ডামেন্টাল ইউনিট বিলাকক আমি এটা সিম্বলৰে ডিফাইন কৰিব পাৰো যিকোনো এটা ফিজিক্যাল কোয়ান্টিটিত কিমানটা ফান্ডামেন্টাল ইউনিট আছে বা সকলো বিলাক ফিজিক্যাল কোয়ান্টিটিৰ যিমান নিটা ফান্ডামেন্টাল কোয়ান্টিটি থাকিব ফান্ডামেন্টাল ইউনিট থাকিব বা কোয়ান্টিটি থাকিব এই ফান্ডামেন্টাল কোয়ান্টিটি বিলাকক এটা তোমাৰ কি কৰিব পাৰি স্পেশাল কিছুমান মানে সিম্বলৰে আমি ডিফাইন কৰিব পাৰো ইন টার্মস অফ কি হ'ব ইন টার্মস অফ ডাইমেনশন এটা মাসৰ কাৰণে আমি কি লিখো ক্যাপিটাল এম লিখা মানে আমি বুজি পাম যে মাসৰ ডাইমেনশন হৈছে এম টাইমৰ ডাইমেনশন টি তাৰ পিছত ডিসটেন্সৰ ডাইমেনশন এল এম্পিয়াৰৰ ডাইমেনশনটো ক্যাপিটাল এ কেলভিনৰ ডাইমেনশন কে ঠিক তেনেকৈ আমি লিখিব পাৰো এতিয়া এই যেটো ফোর্স
ফ'ৰ্চটোৰ ইকুৱেশ্যনটোত মাছ ডিষ্টেঞ্চ ডিভাইডেড বাই টাইম স্কুৱেৰ গতিকে এইটো যদি এতিয়া এইটো আমি ইউনিটটো আমি কি কৰিলোঁ আমি পুৰা কমপ্লিটলি তোমাক তাক ডিফাইন কৰিলোঁ যে ইয়াত ফাণ্ডামেণ্টেল ইউনিটটো এতিয়া ডিষ্টেঞ্চটো আৰু ভাঙিব নোৱাৰি গতিকে এইটোৱে ফাণ্ডামেণ্টেল ইউনিট টাইমটো ফাণ্ডামেণ্টেল ইউনিট মাছটো ফাণ্ডামেণ্টেল ইউনিট এতিয়া ইয়াৰ যদি ডাইমেনশ্যন লিখিব লাগে ডাইমেনশ্যন উলিয়াব লাগিলে সদায় আমি ফ'ৰ্চ এনেকৈ লিখিলোঁ ইয়াত আমি এনেকৈ বিগ ব্ৰেকেট দিম বিগ ব্ৰেকেট দি এতিয়া ইফালে আমি বিগ ব্ৰেকেট দিম দি এতিয়া চোৱা এইটো মাছ গতিকে মাছৰ কাৰণে আমি ডাইমেনশ্যনেল চিম্বল কি ইউজ কৰোঁ কেপিটেল এম গতিকে আমি কেপিটেল এম লিখিলোঁ ডিষ্টেঞ্চ এটা কোনো ধৰণৰ মাল্টিপ্লিকেশ্যন চিম্বল ইউজ কৰাৰ দৰকাৰ নাই ডিষ্টেঞ্চৰ কাৰণে আমি ইউজ কৰোঁ এল আৰু টাইমৰ কাৰণে আমি ইউজ কৰোঁ টি গতিকে ইয়াৰ ডাইমেনশ্যনটো হ'ল এম এল এইটো টি স্কুৱেৰ হ'ব এম এল ডিভাইডেড বাই টি স্কুৱেৰ গতিকে এইটো যদি এক লাইনত লিখা যায় তেতিয়া এইটো হ'ব এম এল টি টু দি পাৱাৰ -2 গতিকে এতিয়া আমাৰ কথা প্ৰশ্ন আহিব পাৰে যে হোৱাট ইজ ডাইমেনশ্যন তো ডাইমেনশ্যন মানে বেলেগ কিবা একো নহয় এটা যিকোনো ফিজিকেল কোৱান্টিটিত কিমানটা তাৰ ফাণ্ডামেণ্টেল কোৱান্টিটি আছে সেই ফাণ্ডামেণ্টেল কোৱান্টিটিবিলাকক আমি কিমানটা কি কৰিব পাৰোঁ পাৱাৰ হিচাপত লিখিব পাৰোঁ এতিয়া এইটো এমৰ পাৱাৰ 1 এলৰ পাৱাৰ 1 টিৰ পাৱাৰ টি টু দি পাৱাৰ -2 টিৰ পাৱাৰ কিমান -2 গতিকে এটা ফিজিকেল কোৱান্টিটিত কিমানটা ফাণ্ডামেণ্টেল কোৱান্টিটি আছে আৰু সেই ফাণ্ডামেণ্টেল কোৱান্টিটিবিলাকত আমি প্ৰত্যেকটো ফাণ্ডামেণ্টেল কোৱান্টিটিৰ এটা এটা কি আছে ডাইমেনশ্যনেল কি আছে এইটোক চিম্বল বুলি কোৱা হ'ব গতিকে ডাইমেনশ্যনেল চিম্বলবিলাক আমি লিখি দিয়াটোকে একচুৱেলি কি বুলি কোৱা হৈছে এটা ফিজিকেল কোৱান্টিটিৰ কি হ'ব ডাইমেনশ্যন গতিকে ডাইমেনশ্যন এই তোমালোকৰ যদি এক্সামত আহে হোৱাট ইজ ডাইমেনশ্যন তোমালোকে এইটো ল লিখিব পাৰা ডাইমেনশ্যন অফ এ ফিজিকেল কোৱান্টিটি আৰ দ্য পাৱাৰ টু হুইচ দ্য ফাণ্ডামেণ্টেল কোৱান্টিটিজ মাষ্ট বি ৰেইজ টু ৰিপ্ৰেজেণ্ট দ্য গিভেন ফিজিকেল কোৱান্টিটি গতিকে এটা ফিজিকেল কোৱান্টিটিৰ ফাণ্ডামেণ্টেল কোৱান্টিটিকেইটা আমি কিমানটা কি কৰিব পাৰোঁ পাৱাৰলৈ ৰাইজ কৰিব পাৰোঁ হা সেইটোকে তোমাৰ কি বুলি কোৱা হৈছে তাৰ ফিজিকেল কোৱান্টিটি বুলি কোৱা হৈছে এতিয়া এইটো হৈছে তোমাৰ ফ'ৰ্চৰ ডাইমেনশ্যন গতিকে ফ'ৰ্চত আমাৰ থাকিব মাছ এটা লেংথ এটা টাইম কিমান থাকিব টু দি পাৱাৰ -2 ঠিক আছে গতিকে ইয়াত আমি একচুৱেলি হিচাপ কৰি উলিওৱাটো হৈছে কি পাৱাৰটো কিমান আছে যিকোনো এটা ফিজিকেল কোৱান্টিটিৰ ফাণ্ডামেণ্টেল কোৱান্টিটি কিমানটা আমি পাৱাৰ হিচাপত লিখিব পাৰোঁ আৰু আমি কেতিয়া আমি কি ইউজ কৰিম তেতিয়া আমি ইয়াৰ ডাইমেনশ্যনেল কিছুমান চিম্বল যিবিলাক আমি পালোঁ সেই ডাইমেনশ্যনেল চিম্বলবিলাক আমি ইউজ কৰিম ঠিক আছে এতিয়া যিকোনো ফিজিকেল কোৱান্টিটিৰ যদি ডাইমেনশ্যন উলিয়াব দিয়ে ঠিক আছে যদি যিকোনো ফিজিকেল কোৱান্টিটিৰ ডাইমেনশ্যন উলিয়াব দিয়ে তেনেহ'লে আমি প্ৰথম এতিয়া যেনেকৈ ধৰা হ'ল ফ'ৰ্চৰ ভেলুটো আমি পালোঁ তেনেকৈ আমি ভাঙি গৈ থাকিলে আমি ধৰা হ'ল যদি ডিৰাইভ কৰি গৈ থাকোঁ তেতিয়াই আমি পাম এতিয়া চিম্পল কথাটো হ'ল যে কুৱেশ্যন বাৰু এইটো তোমালোকে লিখি লোৱা সেইটো হেৰিটো লটো লিখি লোৱা মই এইটো দি আছিলে দি গিভেন ফিজিকেল কোৱান্টিটি তোমাক মুচি দিছোঁ এতিয়া এতিয়া যিকোনো ধৰা হ'ল ফিজিকেল কোৱান্টিটিৰ তোমালোকে এইখিনিও নোট কৰি লোৱা পজ কৰি লৈ যিকোনো ফিজিকেল কোৱান্টিটি এতিয়া ধৰা হ'ল আমি উলিয়াব লাগে টাইম এতিয়া টাইম বুলি কোৱাৰ লগে লগে টাইমটো আৰু ফিজিকেল কোৱান্টিটি এটা গতিকে টাইমৰ ডাইমেনশ্যন কিমান হ'ব গতিকে টাইমৰ ডাইমেনশ্যন উলিয়াব লাগিলে টাইম বুলি লিখিলোঁ ইফালে এনেকৈ আমি বিগ ব্ৰেকেট ষ্টাৰ্ট কৰি দিলোঁ আৰু টাইম এণ্ড ডাইমেনশ্যন ডাইৰেক্ট কেপিটেল টি কাৰণ টাইমটো আৰু ভাঙিবলগীয়া একো নাই গতিকে ইয়াৰ ডাইমেনশ্যনো লিখিব লাগিলে অকণমান লিখাৰ এটা ছিষ্টেম এটা আছে সেইটো আমি এনেকৈ ইউজ কৰিম যে এম এল টি ইয়াতে আমি লিখিছোঁ এম এল টি এইটো এটা লিখাৰ ছিষ্টেম এলটো আগত লিখিব পাৰিম এমটো পিছত লিখিব পাৰিম এনেকুৱা কোনো কথা নাই কিন্তু এটা লিখাৰ ছিষ্টেম আৰু এম এল টি ঠিক আছে এম এল টি এতিয়া চোৱা টাইমটোত অকল টিহে আছে এম নাই এল নাই গতিকে ইয়াৰ পাৱাৰ হ'ব 0 ইয়াৰ পাৱাৰ 0 ইয়াৰ পাৱাৰ 1 গতিকে আমি অলৰেডি জানো যে এনিথিং টু দি পাৱাৰ 0 100 টু দি পাৱাৰ 0 মানে কিমান 1 1000 টু দি পাৱাৰ 0 মানে কিমান 1000 টু দি পাৱাৰ 0 মানে 1 হ'ব ঠিক আছে x টু দি পাৱাৰ 0 মানে কিমান 1 গতিকে আল্টিমেটলি কি হৈছে m আৰু l টো জাস্ট এটা দেখিবৰ কাৰণে আমি লিখিছোঁ ইয়াত কিন্তু m আৰু l নাই ঠিক আছে সিমিলাৰলি এতিয়া যদি আমি এৰিয়া উলিয়াব লাগে এৰিয়া মানে কিমান এৰিয়াৰ আমি ফাৰ্স্ট আমি ফৰ্মুলাটো লিখি লওঁ লেংথ ইনটু ব্ৰেথ ঠিক আছে
এতিয়া লেংথৰ কাৰণে লেংথটো ক'ত পৰে ডিষ্টেন্সত পৰে ব্ৰেথটো কিহত পৰিব ডিষ্টেন্সত গতিকে এৰিয়াৰ ডাইমেনশ্যন আমি যেতিয়াই ডাইমেনশ্যনৰ চিম্বলটো ইউজ কৰিম তেতিয়া আমি এইটো সাইডত লেফট হ্যান্ড সাইডত আমি কি কৰিম আমাৰ যিটো ব্ৰিক ব্ৰেকাৰটো আছে সেইটো আমি ষ্টাৰ্ট কৰি লম গতিকে লেংথৰ কাৰণে L ব্ৰেথৰ কাৰণে L গতিকে এইটো কিমান হ'ল L স্কয়াৰ কিন্তু আমি লিখিম কেনেকৈ m0 L স্কয়াৰ t টু দি পাৱাৰ কি হ'ব 0 ঠিক আছে বুজি পাইছা এটো এৰিয়া তাৰ পিছত সাপোজ তোমাৰ উলিয়াব লাগে প্ৰেসাৰ প্ৰেসাৰ মানে কি আছিল ফোর্স ডিভাইডেড বাই কি আছিল এৰিয়া যিকোনো এটা জায়গাত এতিয়া এই জায়গাটোত মই এনেকৈ হাতেৰে হেঁচি আছো ঠিক আছে এনেকৈ হেঁচি থাকোতে এটা ফোর্স এটা এপ্লাই হৈ আছে হাতখনে মই এটা ফোর্স এটা এপ্লাই কৰি আছো ইয়াৰ এই যিটো এৰিয়াটোত ফোর্সটো এপ্লাই হৈছে ফোর্স ডিভাইডেড বাই এৰিয়া হেতুকে কি বুলি কোৱা হয় প্ৰেসাৰ বুলি কোৱা হয় এতিয়া প্ৰেসাৰৰ ডাইমেনশ্যন প্ৰেসাৰৰ ডাইমেনশ্যন উলিয়াব লাগিলে আমি ডাইমেনশ্যন সিম্বল দি দিলো ফোর্সৰ ডাইমেনশ্যন কি আছিল আমি অলৰেডি জানো ফোর্সৰ ডাইমেনশ্যন আছিল ml t টু দি পাৱাৰ -2 ডিভাইডেড বাই এৰিয়াৰ ডাইমেনশ্যন কিমান L স্কয়াৰ গতিকে এটো হল গতিকে এটো যদি আমি এতিয়া সিম্পলিফাইড কৰি লিখো তেতিয়া ml স্কয়াৰ আছিল টু দি পাৱাৰ 1 আছিল ওপৰলৈ উঠি গলে L টু দি পাৱাৰ -1 t টু দি পাৱাৰ মাইনাস কি হ'ব 2 ঠিক আছে গতিকে এটো হৈছে তোমাৰ প্ৰেসাৰৰ ডাইমেনশ্যন ঠিক তেনেকৈ আমি বেলেগ ইকুৱেশ্যনৰ কাৰণে আমি বেলেগ ডাইমেনশ্যন আমি ইউজ কৰিব পাৰো হা এতিয়া তোমালোকে এটো নোট কৰি লোৱা পজ কৰি লৈ এতিয়া ধৰা হল নেক্সট কোৱেশ্চনত আহিল যে ফাইন্ড ডাইমেনশ্যন ফৰ গ্ৰেভিটেশ্যনেল কনষ্টেণ্ট ঠিক আছে ফাইন্ড ডাইমেনশ্যন ফৰ গ্ৰেভিটেশ্যনেল কনষ্টেণ্ট এতিয়া আমি এই ফার্স্ট যেটো চেপ্টাৰ আছিল আমি এনে গ্ৰেভিটেশ্যনেল কনষ্টেণ্ট এইবিলাকৰ বিষয়ে আমি আমাৰ 8 নম্বৰ চেপ্টাৰত আমি আলোচনা কৰিম আমি এটা ইকুৱেশ্যন এটা পাইছিলো Fg গ্ৰেভিটেশ্যনেল ফোর্স মানে কি আছিল g এটো গ্ৰেভিটেশ্যনেল কনষ্টেণ্ট m1 m2 ডিভাইডেড বাই r স্কয়াৰ মাস 1 মাস 2 ডিভাইডেড বাই ডিসটেন্স স্কয়াৰ গতিকে g ডাইমেনশ্যন অফ g ইজ ইকুৱেল টু কি হ'ব ডাইমেনশ্যন অফ Fg dimension of r square divided by g to ইফালে ৰাখিলে r to ইফালে গুচি যাব আৰু m1 m2 কি হ'ব divided m1 m2 গতিকে g ৰ ডাইমেনশ্যন কিমান ইয়াত এতিয়া আমি ডাইমেনশ্যনৰ ভ্যালুবিলাক পুট কৰিলে হ'ল ফোর্স fg এটাটো ফোর্স ডেফিনেটলি এটো গ্ৰেভিটেশ্যনেল ফোর্স হ'ব পাৰে কিবা বেলেগ ফোর্স হ'ব পাৰে সকলো বিলাক ফোর্সৰ কাৰণে ডাইমেনশ্যন কিমান হ'ব ml t to the power -2 এটো r square মানে কি ডিসটেন্সৰ স্কয়াৰ গতিকে ডিসটেন্সৰ ডাইমেনশ্যন আমি কি ইউজ কৰিছিলো L গতিকে এটো হ'ব L স্কয়াৰ ইয়াত m1 এটো এটা মাস গতিকে মাস আৰু মাস দুইটাৰ ডাইমেনশ্যন তোমাৰ কি হ'ব ডাইমেনশ্যন এটা ডাইমেনশ্যন m আৰু এটা ডাইমেনশ্যন m গতিকে দুইটা লগ লাগি এটো হ'ব m স্কয়াৰ গতিকে এতিয়া এখিনি সিম্পলিফাইড কৰিলে হ'ল গতিকে এখিনি যে সিম্পলিফাইড কৰিলে g ইজ ইকুৱেলস টু কি হ'ব m টু দি পাৱাৰ -1 L cube t to the power -2 ঠিক আছে তোমালোকে তো নোট কৰি লোৱা এতিয়া এনেকৈ বিভিন্ন ধৰণৰ বিভিন্ন ধৰণৰ বিলাকৰ তোমাৰ কি কৰিব পাৰি ডাইমেনশ্যন উলিয়াব পাৰি এতিয়া সাপোজ তোমাৰ পাৱাৰ উলিয়াব লাগে পাৱাৰ মানে কি পাৱাৰ মানে work by time ঠিক আছে the rate of work with respect to time is called power ঠিক আছে গতিকে এতিয়া আমি যদি নাজানো তেতিয়া আমি কি কৰিম আমি প্ৰথমতে আমি ধৰা হল
একদম নাজানো যে একচুৱেলি ডাইমেনশ্যনটো কেনেকৈ উলিয়াব লাগে বা আমাৰ ৱৰ্কৰ ডাইমেনশ্যন মনত নাই বা আমাৰ টাইমটো বাৰু কেপিটেল টি ৱৰ্কৰ ডাইমেনশ্যন মনত নাই তেতিয়া আমি ৱৰ্কটো ভাঙি যাম w = fx by t টাইম ঠিক আছে আকৌ f = কি আছিলে m a x x m a f = m a divided by time আকৌ m a টো ভাঙি দিলে m v by t into x divided by time গতিকে আকৌ v টো ভাঙি দিলে কি হ'ব m x by t square into x divided by কি হ'ব time গতিকে এইটো সিম্পলিফাই কৰি লিখিলে m x square by কি হ'ব তো time cube x square t টো তললৈ নামি আহিল t cube গতিকে পাৱাৰৰ ডাইমেনশ্যন গতিকে ডাইমেনশ্যনটো লিখিব লাগিলে ইয়াত লিখিলে হ'ল এটা আছিল মাছ গতিকে মাছৰ কাৰণে ক্যাপিটেল M x মানে ডিসটেন্সৰ L স্কয়াৰ t টাইম t টু দি পাৱাৰ -3 গতিকে এইটো ডাইমেনশ্যন ওলাই গ'ল গতিকে এনেকৈ আমি এটা যিকোনো এটা ধৰা হ'ল ডিৰাইভড ফিজিক্যাল কোৱান্টিটি কিয় বিকজ এটা ফান্ডামেন্টাল কোৱান্টিটি বহুত গিটা সোমাই আছে গতিকে এতিয়া চোৱা এই পাৱাৰটোত মাছ কিমানটা আছে দুটা লেংথ আছে কিমানটা দুটা আৰু টাইম আছে কেইটা তিনিটা ঠিক আছে এতিয়া এই পাৱাৰটোক আমি কি কৰিছো তাৰ যিবিলাক ফিজিক্যাল কোৱান্টিটি আছিল সেই ফিজিক্যাল কোৱান্টিটি খিনিক আমি কি কৰা হৈছে ফিজিক্যাল কোৱান্টিটি খিনিৰ আমি তাৰ যেটো পাৱাৰটো হেতু আমি ৰেজ কৰি লিখিছো গতিকে এই যেটো সিস্টেমটোকে একচুয়ালি তোমাৰ কি বুলি কোৱা আছে ডাইমেনশ্যন বুলি কোৱা আছে এতিয়া আমি ডাইমেনশ্যন ইউজ কৰি কেনেকৈ কাম কৰিব পাৰো তোমালোকৰ এইটো চেপ্টাৰত তোমালোকৰ এইটো কোৰ্সত ডাইমেনশ্যন ইউজ কৰি তিনিটা কি দিয়া আছে তিনিটা আমি তাক মানে তিনি ধৰণে আমি তাক ব্যৱহাৰ কৰিব পাৰো ঠিক আছে গতিকে তিনি ধৰণে আমি ব্যৱহাৰ কৰিব পাৰো ডাইমেনশ্যন ইউজ কৰি এক নম্বৰটো হৈছে যে টু find correctness of a equation এটা ইকুৱেশ্যন কাৰেক্ট হয় নে নহয় হেতু আমি ডাইমেনশ্যন ইউজ কৰিব পাৰো দুই নম্বৰ পইণ্টটো হৈছে টু establish an equation আমি ইকুৱেশ্যন কিছুমান এস্টাবলিশ কৰিব পাৰো ইকুৱেশ্যন এস্টাবলিশ মানে সাপোজ f = ma হেতু ইকুৱেশ্যন আমি উইথ ডাইমেনশ্যন এস্টাবলিশ কৰিব পাৰো f = m by a হ'ব পাৰিলে হয় কিন্তু f = ma এই যেটো লটো আমি এটো ল বুলি নহয় এটো জাস্ট উদাহৰণ দিছো মই এই লটো তোমাৰ কি আমি ডাইমেনশ্যন ইউজ কৰিয়েই মানে প্ৰুফ কৰিব পাৰো যে f = ma হয় বা যিকোনো ধৰণৰ ইকুৱেশ্যন কিছুমান সাপোজ f = 1/4 pi epsilon naught q1 q2 divided by r square যিকোনো তোমাৰ ফিজিক্যাল তোমাৰ ল বিলাক যিকোনো তোমাৰ ফৰ্মুলা বিলাক ল বুলি ক'লে ভুল হ'ব যিকোনো ফিজিক্যাল ফৰ্মুলা বিলাক আমি ডাইমেনশ্যন ইউজ কৰিব পাৰো তিনি নম্বৰ পইণ্টটো হৈছে কনভাৰ্জন অফ ইউনিট আমি চেঞ্জ কৰিব পাৰো ডাইমেনশ্যন ইউজ কৰি তাৰমানে সাপোজ তোমাৰ কিবা এটা বস্তুৰ CGS ইউনিট আছিল তাক মই আমি MKS লৈ নিব পাৰো যেটো আমাৰ SI ইউনিট হয় কিছুমান যদি SI থাকে তাক আমি আকৌ কি কৰিব পাৰো CGS লৈ নিব পাৰো এটুটা ভিডিওটো বহুত দীঘল হ'ব আজি ভিডিওটোৰ লগত আমি এটু বিষয় আলোচনা কৰিম টু ফাইন্ড দা কাৰেক্টনেছ অফ এন ইকুৱেশ্যন এতিয়া কাৰেক্টনেছ অফ এন ইকুৱেশ্যনটো চাব লাগিলে আমি এটু চাও বাকি এটুটা আমি নেক্সট ভিডিওত আলোচনা কৰিম ঠিক আছে এটা চোৱা ইকুৱেশ্যনছ বিলাক যিকোনো হ'ব পাৰে p = x সাপোজ এটা এক্সাম্পল 1 p = x তাৰ মানে p এর ভ্যালু যিমান হ'ব p এর ভ্যালু মিন্স কি p টো যেনুকা টার্ম এটা x তোমাৰ কি হ'ব এটা সেম টার্ম তাৰ মানে p যদি মই লিখো জানো এফালে যদি ম্যাঙ্গো লিখা যায় এফালে কি লিখিব লাগিব ম্যাঙ্গোয়ে লিখিব লাগিব ঠিক আছে এটা ম্যাঙ্গো ইজ ইকুয়ালস টু কোকোনাট হ'ব নেকি ডেফিনেটলি নহয় ম্যাঙ্গো ইজ টু কোকোনাট
গতিকে এটা এই ধৰণৰ ধৰা হলে এটা টাৰ্ম এটা পালো p = x + y সৰি p = x p = x টাৰ্মটোত আমি এটা কথা বুজি পাম যে p এর ইউনিট জি হ'ব x এর ইউনিট তোমাৰ কি হ'ব সেম হ'ব গতিকে এটা কথা আমি ক'ব পাৰো যদি ইউনিট সেম হয় ইউনিট যদি সেম হয় ডাইমেনশন কি হ'ব ডাইমেনশন কি হ'ব সেম হ'ব আমাৰ যদি ইউনিটটো সেম হয় আলটিমেটলি তোমাৰ কি হ'ব ডাইমেনশন সেম হ'ব এটা যিকোনো এটা এনেকৈ লিখাৰ লগে লগে আমি এটা কথা বুজি পাম যে এটোৰ ইউনিট যি হ'ব এটোৰ ইউনিট তোমাৰ কি হ'ব সেম হ'ব হা দুটা ইউনিট কেতিয়াও বেলেগ বেলেগ হ'ব নোৱাৰে এতিয়া এই ধৰণৰ টাৰ্মৰ পৰা আমি লিখিব পাৰো যে p dimension of p is equals to dimension of x দুই নম্বৰত এটা পইণ্ট ৰাখিল ধৰা হল p is equals to x plus y এটা এটো অলপ মন দি চাবা p is equals to x plus y তে p এর ভ্যালু সাপোজ 10 egg 10টা কণী ঠিক আছে 10 egg is equals to x এর ভ্যালু সাপোজ 7 egg তেতিয়া y ভ্যালু কি হ'ব লাগিব 3 egg y ভ্যালু 3 egg নিলিখি মই 3 বানানা লিখিব পাৰো নেকি ডেফিনেটলি নোৱাৰো কাৰণ 10 egg is equals to 7 plus 3 egg হ'ব লাগিব আলটিমেটলি এটোৰ ইউনিটটো কি আছে এতে egg এটোৰ ইউনিটটো কি আছে egg এটোৰ ইউনিটটো কি আছে egg এটো লৈ আমি বেলেগ এটা উদাহৰণ চাও 10 মিটাৰ is equals to 10 মিটাৰ is equals to কি হ'ব লাগিব সাপোজ 6 মিটাৰ প্লাস কি হ'ব লাগিব 4 মিটাৰ ঠিক আছে 6 মিটাৰ প্লাস 4 মিটাৰ 10 মিটাৰ is equals to 6 মিটাৰ প্লাস 4 সেকেন্ড লিখিলে হ'ব নেকি ডেফিনেটলি নহয় বা 10 নিউটন is equals to 5 নিউটন plus 5 কেলভিন এনেকৈ লিখিলে হ'ব নেকি ডেফিনেটলি নহয় গতিকে এই ধৰণৰ ইকুৱেশ্যনত আমি এটা কথা গম পাওঁ যে p is equals to x plus y এনেকৈ যদি হ'ব লাগে ইকুৱেশ্যনটো p এর ডাইমেনশন যেটো হ'ব লাগিব x এর সরি ডাইমেনশনৰ কথাটো বাৰু আহা নাই p এর ইউনিট যি হ'ব লাগিব x এর ইউনিট একে হ'ব লাগিব y এর ইউনিট কি হ'ব লাগিব একে হ'ব লাগিব কাৰণ 10 মিটাৰ is equals to কি হ'ব লাগিব 6 মিটাৰ plus 4 মিটাৰ এটো আমাৰ শুদ্ধ এটো আমাৰ রাইট কিন্তু এটো আমাৰ রাইট নহয় এটো ভুল এটোও ভুল ঠিক আছে এটো শুদ্ধ ঠিক আছে গতিকে আমি এই ধৰণৰ যদি থাকে তেতিয়া আমি এটা কথা গম পাম যে ইয়াৰ ডাইমেনশনে কি হ'ব সেম হ'ব হা সরি ইয়াৰ ইউনিটটোৱে এটোৰ ইউনিট এটা প্ৰত্যেকৰে ইন্ডিভিজুয়াল ইউনিট বিলাক কি হ'ব সেম হ'ব আলটিমেটলি প্ৰত্যেকৰে যদি ইন্ডিভিজুয়াল ইউনিট বিলাক সেম হয় 10 মিটাৰ 10 ৰ জিয়া সোৱা এটোৰ যদি মই এক্সট্ৰা উদাহৰণ লওঁ এটো মুছি দিছো মই হা ঠিক আছে এ যদি মই এটা এক্সট্ৰা এক্সাম্পল লওঁ সোৱা 10 নিউটন is equals to 6 নিউটন plus 4 নিউটন তাৰ মানে এখিনিৰ ইউনিট যিমান এই p এর ইউনিট যিমান x এর ইউনিট একে হ'ব y এর ইউনিট কি হ'ব সেম হ'ব আমাৰ নিউমেৰিকেল পাৰ্টৰ লগত কোনো ধৰণৰ দৰকাৰ নাই ডাইমেনশনত সদায় কোনটো পাৰ্টৰ লগত দৰকাৰ আমাৰ ইউনিট পাৰ্টৰ লগত দৰকাৰ ঠিক আছে গতিকে এই ইকুৱেশ্যনটোৰ পৰা এনেকৈ ক'ব পাৰো চোৱা যে ইউনিট অফ p is equals to unit of x is equals to unit of কি লিখিব পাৰো y ডেফিনেটলি সেম হ'ব লাগিব এটো যদি ইকুৱেশ্যন শুদ্ধ হ'ব লাগে গতিকে এনেকুৱা যদি হয় এনেকুৱা হোৱাৰ লগে লগে আমি কি লিখিব পাৰো যে ডাইমেনশন অফ p is equals to dimension of কি লিখিব পাৰো x বা dimension of p is equals to dimension of আমি লিখিব পাৰো y বা dimension of x is equals to লিখিব পাৰো dimension of y ঠিক আছে এই কন্ডিশনটো এটো ধৰাল এড আছিল মানে এডিশন আছিল এটো তোমাৰ সাবট্ৰাক্ট কৰাৰ কাৰণেও তোমাৰ কি হ'ব প্ৰযোজ্য হ'ব এটো হ'ব p is equals to x minus y তাৰ মানে কি হ'ব 10 নিউটন is equals to 20 নিউটন minus 10 নিউটন বা আমি লিখিব পাৰো 13 নিউটন minus কি হ'ব 3 নিউটন আলটিমেটলি আমি 10 নিউটন তো পাব লাগিলে এই দুটা ইউনিট কি হ'ব লাগিব সেম হ'ব লাগিব গতিকে এই ধৰণৰ কথাত যদি সাবট্ৰাক্ট হয় তেতিয়া একে কথা হ'ব
p dimension of p is equals to dimension of x is equals to dimension of y. ঠিক আছে হল নেক্সট আহিল তোমাৰ ধৰা হল সাবট্ৰেক্ট কৰা বা মাল্টিপ্লিকেশন কৰা সাবট্ৰেক্ট কৰালে আমি আহো তো 4 নম্বৰ p is equals to xy এটা এটো এটা তোমাৰ एग्जांपल লব পাৰো আমি সাপোজ f is equals to ma এটা চোৱা f ৰ যেটো ইউনিট হ'ব f ৰ ইউনিট কি kg মিটাৰ পাৰ সেকেন্ড স্কয়াৰ এই m ৰ ইউনিট কি kg এক্সিলাৰেশন ইউনিট কি মিটাৰ পাৰ সেকেন্ড স্কয়াৰ এটা চোৱা f ৰ যেটো ইউনিট m আৰু a লগ লাগি হেতু ইউনিট হৈছে হা গতিকে যেতিয়া এটা বস্তু তোমাৰ কি হৈ থাকিব মানে এনেকে তোমাৰ মাল্টিপ্লিকেশন হৈ থাকিব বা এটু হৈ থাকিব তা মানে আলটিমেটলি p এর সরি মই তো লেখোতে ভুলিছে গিভেন দে এটু হা আমাৰ দিয়া আছে p xy তেতিয়া ডাইমেনশন অফ p ডাইমেনশন অফ x and y কাৰণ xy ডাইমেনশন টু লগ লাগি হে xy ইউনিট টু লগ লাগি ইহতৰ মাজত মাল্টিপ্লিকেশন হৈ হে তোমাৰ কি হৈছে p হৈছে ইয়াত যদি আমি এনেকৈ লিখিব ইচ্ছা কৰো যে p x এটো ভুল হ'ব ডেফিনেটলি ভুল হ'ব কিন্তু আমি এটা কাম কৰিব পাৰো x ৰ ডাইমেনশন কিমান যদি উলিয়াব লাগে x p by কিমান লিখিব পাৰো y বা y আমি লিখিব পাৰো p by কি হ'ব x ঠিক আছে সিমিলারলি যদি ডিভিজনৰ কথা আহি যায় হা সাপোজ p x by y কথা আছে গতিকে x আৰু y p এটা টার্ম হে দেই x আৰু y লগ লাগি কি হৈছে p হৈছে মানে x আৰু y ইউনিট টু কিবা কিবি হৈছে ডিভিজন হৈছে এটোৰ ইউনিট কিবা কাটা কাটি যাব পাৰে হেতু আমাৰ বেলেগ কথা কাটা কাটি গৈ মুঠতে এটোৰ যেটো টোটাল ইউনিট টু x আৰু y লগ লাগি যেটো এটা ইউনিট হৈ আছে তেতিয়া p ইউনিট টু আমাৰ কি হ'ব তাৰ লগত সেম হ'ব সাপোজ p টু যদি মিটাৰ হয় x টু যদি মিটাৰ স্কয়াৰ হয় y টু কি হ'ব লাগিব মিটাৰ কাৰণ কাটা কাটি গৈ আলটিমেটলি কি থাকিব লাগিব মিটাৰ হ'ব লাগিব হয়নে গতিকে ইউনিট সেম হোৱাৰ লগে লগে আলটিমেট ডাইমেনশন হ'ব গতিকে ডাইমেনশন অফ p ডাইমেনশন অফ x by y গতিকে ইয়াৰ পৰা যদি আমি x ৰ ডাইমেনশন উলিয়াব লাগে ডাইমেনশন অফ x কি হ'ব y টি ফলে কি হ'ব মাল্টিপ্লিকেশন হৈ যাব গতিকে p এটো মাল্টিপ্লিকেশন চিহ্ন দিয়া কাৰণে মাল্টিপ্লাই হৈ যাব p x p into y সিমিলারলি আমি লিখিব পাৰো y কি লিখিব পাৰো p into কি হ'ব x ঠিক আছে গতিকে এগিটা আছে তোমাৰ মাল্টিপ্লিকেশন আৰু ইয়াৰ লগত কিছুমান ৰিলেটেড টার্ম আমি লিখিব পাৰো সাপোজ এনেকুৱা এটা ইকুৱেচন হল p xy into xy plus ab এটা চোৱা x আৰু y লগ লাগি যেটো এটা ইউনিট হ'ব ab ইউনিট কি হ'ব লাগিব সেম হ'ব লাগিব কাৰণ এটো প্লাস এই সিমিলার এটো ডাইমেনশন নহয় এটো জাস্ট एग्जांपल হে প্লাস আলটিমেটলি p এর ইউনিট জি হ'ব এটো আৰু এটো ইউনিট তোমাৰ কি হ'ব লাগিব সেম হ'ব লাগিব কাৰণ এটাৰ মাজত তোমাৰ কি আছে প্লাস চিন আছে গতিকে 10 নিউটন = 5 নিউটন প্লাস কি হ'ব 5 নিউটন গতিকে ডাইমেনশন অফ p ডাইমেনশন অফ xy বা ডাইমেনশন অফ p ডাইমেনশন অফ কি হ'ব ab বা ডাইমেনশন অফ xy ডাইমেনশন অফ কি লিখিব পাৰো ab এটো ডাইমেনশন সেম হ'ব লাগিব কাৰণ এটো ডাইমেনশন সেম হলে হে এটো নিউটন এটো বলে কিবা টাইম আছে সেকেন্ড নিউটনকে টাইমকে আমি যোগ কৰিব পাৰিম নেকি ডেফিনেটলি নোৱাৰো গতিকে ইহত দুটা সেম হলে হে আমি এটো কি হ'ব যোগ কৰিব পাৰো মানে আলটিমেটলি এই ইকুৱেচনটো শুদ্ধ হ'ব গতিকে ইকুৱেচনটো যদি তোমাৰ কি হ'ব লাগিব ৰাইট হ'ব লাগিব তেতিয়া এটোৰ ডাইমেনশনৰ লগত এটোৰ ডাইমেনশন মিলিব লাগিব আৰু এটোৰ ডাইমেনশনৰ লগত মিলিব লাগিব তেতিয়া এটো অটোমেটিক্যালি কি হ'ব মিলি যাব মাজত এই সমান চিনটো আছে ইকুৱেল চিনটো আছে মানে কি তাহাতৰ সব বস্তু কি হৈছে নিউমাৰিক্যালি আৰু ইউনিট হিচাপেও তোমাৰ এই ইকুৱেচনটো শুদ্ধ হৈ থাকিব লাগিব তাৰপিছত ইকুৱেচন নম্বৰ 5 আকৌ যদি এনেকুৱা এটা ইকুৱেচন থাকে p 6 p x minus b divided by a তেতিয়া আমি এনেকা সিম্পলিফাইড কৰি এনেকা লিখিব পাৰো p x by a minus b by a
হল তাৰ মানে এতিয়া কি হ'ব ডাইমেনশন অফ p is equals to dimension of x by a minus কি হ'ব b by a ঠিক আছে হল তো ইয়াৰ পৰা লিখিব পাৰো dimension of p is equals to dimension of x by a বা dimension of p is equals to dimension of b by a বা এই দুটাৰ পৰা আমি একটা লিখিব পাৰো টাৰ্ম dimension of x by a is equals to dimension of b by a ঠিক আছে গতিকে এনেকুৱা ধৰণৰ আমি ফৰ্মুলা কিছুমান ইউজ কৰিব পাৰো ফৰ্মুলা নহয় একচুয়ালি এটা মই এটা তোমালোকক এক্সাম্পল হে দিছো ইয়াৰ লগত ৰিলেটেড আৰু কিবা কিবি আমাৰ এটা নিউমেৰিকেল প্ৰবলেম আমি কৰিম এতিয়া তোমালোকে এটা নোট কৰি লোৱা পজ কৰি লৈ ঠিক আছে নেক্সট আমি এটা কোৱেশ্চন চাও যে কোৱেশ্চনটো এনেকুৱা সাপোজ মই এটা ইকুৱেশ্যন এটা লিখি দিওঁ চোৱা x is equals to a plus bt square plus ct cube plus d to the power 4 equation etu eta equation amar a to the power a hetu hol equation to so here dia thakibo tomak here x to hoise tomar distance aru t to hoise time ঠিক আছে x distance t time এটা find dimension for a b c d এটা সিম্পল কথা এটো প্লাস গতিকে তাপ সাপোজ প্লাস হল আৰু লগতে ইহতৰ মাজত কি আছে এটো মাল্টিপ্লিকেশন হৈ আছে গতিকে a ডাইমেনশন জি হ'ব bt ডাইমেনশন bt স্কয়ার ডাইমেনশন কি হ'ব ct কিউবৰ ডাইমেনশন কি হ'ব dt টু দি পাৱাৰ 4 ৰ ডাইমেনশন কি হ'ব সেম হ'ব গতিকে আমি ইয়াৰ পৰা লিখিব পাৰো যে x is equals to কি হ'ব ডাইমেনশন অফ a গতিকে ডাইমেনশন অফ a এর ডাইমেনশন কি হ'ব x মানে কি আছিল x to is a distance গতিকে ডাইমেনশন অফ a l এটো আমাৰ এক নম্বৰ ইকুৱেশ্যনটো ওলাল তাছৰ আকৌ আমি লিখিব পাৰো x is equals to bt square হল গতিকে ইয়াৰ পৰা যদি আমি সিম্পলিফাইড কৰি লিখো b is equals to কি হ'ব আৰু এটা কথা এটো আগৰটো এটো যদি আমি অলপ ভালকে লিখো m0 l টোৰ ওপৰত আকৌ লিখিব নালাগে 1 আছে এতে t to the power 0 ঠিক আছে এটো আমাৰ এক নম্বৰটো এটো দুই নম্বৰটো হ'ব x মানে bt square minus এটো হল গতিকে b মানে কি হ'ব dimension of x divided by dimension of কি হ'ব t square গতিকে ইয়াৰ ভ্যালুটো বহালে কি হ'ব dimension of b is equals to হ'ব কিমান হ'ব l by কি হ'ব এটো t square গতিকে এটো লিখিলে m to the power 0 l t to the power minus কি হ'ব 2 ওলাই গল Similarly, তোমালোকে 3 নম্বৰটো মই চোৱা similarly একে কন্ডিশন dimension of x is equals to dimension of ct cube গতিকে c ৰ ডাইমেনশন হ'ব x by t cube গতিকে এটো ডাইমেনশন কি হ'ব ডাইমেনশন of c is equals to m0 l to the power 1 t to the power minus 3 ঠিক আছে আৰু এটা চোৱা এটো 4 নম্বৰটো কি হ'ব 4 নম্বৰটো ডাইমেনশন অফ d এটো মই ডাইৰেক্ট লিখি দিম ডাইমেনশন অফ d হ'ব m0 l t to the power minus 4
ঠিক আছে গতিকে এইটো এটা আমাৰ এক্সাম্পল এতিয়া নেক্সট এক্সাম্পল চাওঁ একে নিচিনাই হ'ব The velocity phi of a particle depends upon the velocity phi of a particle depends upon time t ৰ ওপৰত ডিপেন্ড কৰে according to the equation এটা দিয়া আছে আমাক equation to দিয়া আছে v is equals to a plus bt plus c by d plus t find dimension of ABCD find dimension of ABCD ঠিক আছে find v of a particle ABCD plus ঠিক আছে এটা চোৱা ইয়াতে এটা লিখিব পাৰি dimension of v is equals to dimension of a গতিকে velocity of a particle depends upon time according to the find velocity so এটা a ৰ dimension কিমান হ'ব dimension of a to এক নম্বৰটো dimension of a velocity মানে কি velocity মানে distance divided by কি হ'ব time হয়নে গতিকে velocity মানে a এটা velocity dimension হ'ব m0 l to the power 1 t to the power minus 1 গতিকে এইটো dimension ওলালে a নেক্সট উলিয়াব দিছে bt গতিকে velocity is equals to bt গতিকে dimension of v is equals to dimension of কি হ'ব bt গতিকে dimension of b উলিয়াব লাগিলে কি হ'ব লাগিব v divided by t গতিকে এটা velocity dimension অলৰেডি আমাৰ কিমান আছিল velocity dimension আছিল m0l t to the power minus 1 timer dimension t গতিকে এটো উপৰলে উঠি যাওতে কি হ'ব m0l t to the power minus কি হ'ব 2 গতিকে এটো dimension of কি হ'ব b similarly আমাৰ next আহিল next question to velocity is equals to dimension c d plus t ঠিক আছে এতিয়া এটোৰ লগত মাল্টিপল কৰি দিব পাৰি ৰাখব পাৰি এটো v is equals to ৰাস্তাটো ক'ত গ'ল এটা চোৱা এটা বস্তু লিখি ল'ব লাগিব এটা dimension of v is equals to dimension of c d plus t এই ইয়াতে এটা বস্তু চাব পাৰি আমাৰ এই ইকুৱেশ্যনটোত here
সো এইটো প্লাস হৈ আছে নে d প্লাস t গতিকে d ডাইমেনশন যি হ'ব আলটিমেটলি t ডাইমেনশন তোমাৰ কি হ'ব সেমে হ'ব গতিকে ডাইমেনশন অফ d is equals to dimension of t গতিকে আলটিমেটলি d ডাইমেনশন কিমান d ডাইমেনশন হ'ব কিমান হ'ব t t plus t গতিকে t plus t প্লাস হলে আলটিমেটলি ডাইমেনশনটো কি হ'ব t এ হ'ব গতিকে ইয়াত c ডাইমেনশন হ'ব c ডাইমেনশন হ'ব এটো যদি ফলে মাল্টিপল কৰি আনো তেতিয়া ডাইমেনশন অফ v into dimension of d plus t এতিয়া dimension of c is equals to v dimension আসলে m0 l t to the power minus 1 ইয়াত সোয়া dimension t plus t এটো মোৰ দুটা একানিচিন আছে এটো d plus t হা এটো প্লাস এটো t d dimension জি t dimension একে dimension দুটা সেম হলে dimension তো কেতিয়াও মাল্টিপল হৈ যায় সোয়া 10 নিউটন plus 10 নিউটন এনসারটো কিমান লিখিম 20 নিউটন 10 নিউটন into 10 নিউটন তেতিয়া আমি লিখিম 100 নিউটন স্কয়ার ইউনিট বিলাক যোগ হলে ইউনিট টু যেটা এড হ'ব ইউনিট টু পাওয়ার তো চেঞ্জ নহয় ইউনিট টু মাল্টিপ্লিকেশন বা ডিভাইড হলে পাওয়ার তো কি হ'ব চেঞ্জ হ'ব ঠিক আছে গতিকে d plus t যোগ কৰি দিলু আলটিমেটলি ডাইমেনশন কি হৈ থাকিব t এ হৈ থাকিব গতিকে d plus t টোটাল ডাইমেনশন t গতিকে c is equals to m0 l t t কাটা কাটি গল l to the power minus 1 গতিকে l1 t to the power তো প্ৰতিকূল হৈ গল গতিকে t to the power 0 গতিকে এটো হ'ব c ডাইমেনশন ঠিক আছে তোমালোকে নোট কৰি লোৱা ইয়াৰ পিছত নেক্সট এটা কোৱেশ্চন আমি চাও নেক্সট আমি এটা বেলেগ কোৱেশ্চন চাও এটো কোৱেশ্চন তো ইফালে আছিল দেই if velocity time and force velocity time and force were basic quantities find dimension of mass and energy mass and energy ঠিক আছে if velocity time and force were basic quantities এতিয়া ইয়াটা কৈছে velocity time আৰু force এগিটাই basic quantity গতিকে আমি let velocity dimension টা আমি লিখি লম v ঠিক আছে টাইমৰ ডাইমেনশন তো এটো বৰ ফান্ডামেন্টালতে দিয়া আছে টাইম টু ফান্ডামেন্টালে কিন্তু velocity ডাইমেনশন তো ডাইৰেক্টলি v বুলি ধৰিব দিছে হা কোৱেশ্চন মতে তাৰ পিছত force তো লিখিব দিছে force লিখিব দিছে কিমান force তো f হ'ব হা ঠিক আছে গতিকে find dimension of mass and energy mass এটো এক নম্বৰ কোৱেশ্চন সাপোজ এটো তোমাৰ দুই নম্বৰ কোৱেশ্চন এটা এক নম্বৰ কোৱেশ্চন তো সোয়া f is equals to ma গতিকে m is equals to f by a হল এটা a ডাইমেনশন দিয়া আছে নেকি নাই গতিকে এটো আমি আকৌ অলপ ভাঙিব লাগিব m is equals to f divided by acceleration মানে velocity divided by time গতিকে এটো সিম্পলিফাইড কৰি লিখিলে কি হ'ব force into time divided by velocity গতিকে এটো ওলাই গল গতিকে এটো mass
মাছৰ ডাইমেনশ্যন কি হ'ব ডাইমেনশ্যন অফ মাছ ইজ ইকুৱেলছ টু ডাইমেনশ্যন অফ ফ'ৰ্চ ইনটু ডাইমেনশ্যন অফ টাইম ডিভাইডেড বাই ডাইমেনশ্যন অফ ভি এইটোৰ সিম্পলিফাইড কৰি লিখাৰ কাৰণ নাই কাৰণ ফ'ৰ্চটোকে তোমাৰ কি বুলি কোৱা হৈছে আমাৰ বেসিক কি বুলি কোৱা হৈছে বেসিক কোৱান্টিটিজ হা গতিকে এইটো সিম্পলিফাইড কৰি লিখিলে এফ টি টাইমৰ কাৰণে এইটো সৰি এইটো কেপিটেল টি আহিব টি আৰু ভেলোচিটিৰ কাৰণে ভি টু দি পাৱাৰ মাইনাছ 1 হৈ গ'ল তাৰপিছত এনাৰ্জি আমি ইকুৱেশ্যন জানো এনাৰ্জি মানে হাফ অফ এম ভি স্কুৱেৰ গতিকে এনাৰ্জিৰ ডাইমেনশ্যন উলিয়াব লাগিলে এনাৰ্জি আমি যেতিয়া ডাইমেনশ্যন উলিয়াম এই নিউমেৰিকেল পাৰ্টৰ কোনো দৰকাৰ নাই গতিকে মাছৰ ডাইমেনশ্যন কিমান পাইছিলোঁ এফ টি ভি টু দি পাৱাৰ মাইনাছ 1 এইটো হ'ল মাছৰ কাৰণে এইটো আমি অলৰেডি এই ইকুৱেশ্যনটোৰ পৰা পাইছিলোঁ হা মাছৰ কাৰণে আমি এইটো ইকুৱেশ্যনৰ পৰা পাইছিলোঁ ভেলোচিটি কিমান হ'ব ভেলোচিটিৰ ডাইমেনশ্যনটো কি বুলি ধৰিব পাৰিছে ভি গতিকে এইটো ভি স্কুৱেৰ গতিকে এইটো সিম্পলিফাই কৰি লিখিলে কিমান হ'ব এফ টি ভি স্কুৱেৰ লগালে আল্টিমেটলি টি টু দি পাৱাৰ মাইনাছ 1 এইটো টি গোটেইকেইটাৰ পাৱাৰ 1 1 হৈ থাকিব গতিকে এইটো হৈছে এনাৰ্জিৰ ডাইমেনশ্যন ঠিক আছে ইয়াৰ পিছত নেক্সট এটা কুৱেশ্যন যদি চাওঁ এইটো তোমালোকে নোট কৰি লোৱা right dimension of a and b given ha question to enukwa ka ase di ase given p is equals to b minus x square divided by at yate p hoise power x to distance aru t hoise time find dimension for থাকিল কি b and b and a b and a dimension ইয়াতে চোৱা p এনেকৈ আমি লিখিব পাৰোঁ চোৱা এইটো প্লাছ আছে মাইনাছ চিন আছে ওপৰত b মাইনাছ x স্কুৱেৰ গতিকে ডাইমেনশ্যন অফ b ইজ ইকুৱেলছ টু ডাইমেনশ্যন অফ x স্কুৱেৰ হ'ল আকৌ আমি লিখিব পাৰোঁ ডাইমেনশ্যন অফ p এইটো ইফালে মাল্টিপল হৈ যাব at ইজ ইকুৱেলছ টু ডাইমেনশ্যন অফ b অৰ ডাইমেনশ্যন অফ x স্কুৱেৰ গতিকে ইয়াৰ পৰা ওলালে x মানে ডিষ্টেঞ্চ গতিকে ডাইমেনশ্যন অফ b কিমান ওলাল ডাইমেনশ্যন অফ b ওলাব তোমাৰ l স্কুৱেৰ হ'ল এইটো ভালকৈ লিখিলে m0 l স্কুৱেৰ t টু দি পাৱাৰ 0 হা এইটো মাজত এটা ইকুৱেল চিন আছে গতিকে ইয়াতে b ৰ ভেলু উলিয়াব লাগে গতিকে b ইজ ইকুৱেলছ টু b is equals to এইটো a সৰি b নহয় কি উলিয়াব লাগে a উলিয়াব লাগে সৰি a গতিকে এইটো চোৱা এইটো উলিয়াব লাগিলে আমাৰ এই ইকুৱেশ্যনটোৰ পৰা আমি এইখিনিৰ পৰা আমি লিখিব পাৰোঁ বা এইখিনিৰ পৰা এনেকৈ লিখিব পাৰোঁ আমি ইয়াৰ পৰা দুটা ইকুৱেশ্যন পাব পাৰোঁতো p ডাইমেনশ্যন অফ p ইনটু ডাইমেনশ্যন অফ at is equals to b পাব পাৰোঁ বা ডাইমেনশ্যন অফ p ইনটু ডাইমেনশ্যন অফ at is equals to কি পাব পাৰোঁ x স্কুৱেৰ পাব পাৰোঁ গতিকে ডাইমেনশ্যন অফ p ইনটু ডাইমেনশ্যন অফ at is equals to কি হ'ব x স্কুৱেৰ গতিকে ইয়াৰ পৰা ডাইমেনশ্যন অফ a লাগে দ্যাট মিন্স তোমাৰ কি হ'ব এইটো x স্কুৱেৰ ডিভাইডেড বাই ডাইমেনশ্যন অফ x স্কুৱেৰ ডিভাইডেড বাই ডাইমেনশ্যন অফ p ইনটু ডাইমেনশ্যন অফ t এতিয়া ইয়াতে পাৱাৰ মানে কি আছিলে ৱৰ্ক বাই কি আছিলে টাইম গতিকে ৱৰ্কৰ ডাইমেনশ্যন আছিলে কিমান m l স্কুৱেৰ টু দি পাৱাৰ -2 টাইমৰ আছিলে t গতিকে এইটো কেপিটেল t গতিকে ডাইমেনশ্যন হ'ব m l স্কুৱেৰ t টু দি পাৱাৰ মাইনাছ কি হ'ব 3 গতিকে x স্কুৱেৰ এইটো ডিষ্টেঞ্চ
গতিকে ডিষ্টেঞ্চ মানে এইটো কিমান হ'ব l স্কয়াৰ পাৱাৰ ডাইমেনশ্যন m l স্কয়াৰ t টু দি পাৱাৰ -3 আৰু টাইমৰ ডাইমেনশ্যন t গতিকে এইখিনি ভাল ঠিককৈ লিখিলে m2 উঠি গ'ল টু দি পাৱাৰ -1 l স্কয়াৰ কাটা কাটি যাব l টু দি পাৱাৰ 0 t টু দি পাৱাৰ t স্কয়াৰ এইটোৱে হৈছে ঠিক আছে গতিকে ইয়াৰ লগত এটো কৰি গৈ থাকিব পাৰি বিভিন্ন ধৰণৰ আৰু ইয়াৰ লগত নিউমেৰিকেল লম আছে আৰু এটা বেন এটা এটো ওচৰ হৈছিলে কবৰ কাৰণে চোৱা আমাৰ যিকিটা ইকুৱেশ্যন বিলাক আছে মই এটা উদাহৰণ দিব খুজিছো তোমালোকে এটো লিখি লোৱা মেইন বস্তুটোৱে ৰৈছিল কবৰ কাৰণে চোৱা v = u + at তাৰ মানে কি হ'ব v ডাইমেনশ্যন = u ডাইমেনশ্যন = at ডাইমেনশ্যন গতিকে ইয়াৰ ডাইমেনশ্যন a আৰু t এক্সিলাৰেশ্যন মানে কি ভেলোচিটি ডিভাইডেড বাই টাইম আলটিমেটলি টাইম কাটা কাটি যায় আলটিমেটলি কি হৈ থাকিব ভেলোচিটি হৈ থাকিব x = ut + half at স্কয়াৰ গতিকে ডাইমেনশ্যন অফ x = ডাইমেনশ্যন অফ ut = ডাইমেনশ্যন অফ at স্কয়াৰ v স্কয়াৰ = u স্কয়াৰ প্লাস twice x গতিকে ইয়াৰ পৰা আমি কি লিখিব ডাইমেনশ্যন অফ v স্কয়াৰ = ডাইমেনশ্যন অফ u স্কয়াৰ = ডাইমেনশ্যন অফ a x যেতিয়া আমি ডাইমেনশ্যন লিখিম তেতিয়া আমাৰ নিউমেৰিকেল ভ্যালু বিলাকৰ লগত কোনো ধৰণৰ দৰকাৰ নাই কাৰণ নিউমেৰিকেল ভ্যালু বিলাকে চোৱা 10 নিউটন = 2 * 5 নিউটন ইফালেও নিউটন আছে ইফালেও নিউটন আছে 2 * 5 লগত কিবা কথা আছে নেকি নাই হা গতিকে এই আমাৰ হাফ সাফ এবিলাকৰ লগত কোনো ধৰণৰ আমাৰ দৰকাৰ নাই গতিকে এই ধৰণৰ ইকুৱেশ্যনছ বিলাক তোমাৰ এক্সামত আহিব পাৰে গতিকে তোমালোকে পঢ়ি থাকা আৰু তোমালোকে ভিডিওটো চাই গৈ থাকোতে নোটটো বনাই গৈ থাকিবা নহলে তোমালোকৰ অসুবিধা হ'ব ঠিক আছে নেক্সট ইয়াৰ ভিডিওত আমি ডাইমেনশ্যন ইউজ কৰি এস্টাবলিশ ইকুৱেশ্যন কৰিম সাগে হেতু এটা ভিডিও হ'ব আৰু তাৰ পিছৰ নেক্সট ভিডিওত আমি ডাইমেনশ্যনৰ ইউজ কৰি আমি ইউনিটটো কি কৰিম কনভাৰ্ট কৰিম হেতু এটা বেলেগ এটা ভিডিও হ'ব ঠিক আছে পঢ়ি থাকা সকলোৱে অল দ্য বেষ্ট